Hello guys, কি খবর? আপোনালোক সকলো ভাল আৰু মোৰো ভাল কলা লৰা অন্য এটা ভিডিঅলৈ আপোনালোক আকৌ এবাৰ স্বাগতম গাইজ। আজি আমি বহুকেইদিনৰ মূৰত আপোনালোকৰ মাজলৈ আহিছো আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। আজি ভিডিঅ'টো হৈছে দা AS22 ব্লকৰ ওপৰত, মানে দুলৰাজ আৰু ধুনু কলিজাৰ ওপৰত। মানে তেখেতসকলৰ ভিডিঅ' নিশ্চয় আপোনালোকে দেখিছে আৰু আপোনালোক স্ক্ৰীনশ্বটত তেখেতসকলৰ চেনেলটো দেখুৱাই দিছোঁ। তেখেতসকলে এজন অসমৰ জনপ্ৰিয় ইউটিউবাৰ বুলি ক'ব পাৰি আৰু সকলোৱে জানে তেখেতসকলৰ এখন কাজিয়া হৈছে আৰু দুয়োজনে এৰা এৰি হৈ গৈছিল। আৰু ইয়াৰে মেইন কাৰণটো হৈছে সিহঁতৰ ঘৰত, মানে দুলৰাজ অসমৰ ঘৰত সকলো ছাবস্ক্ৰাইবাৰে মোটামুটি আহি থাকে, তেখেতসকলক বহুতে ভাল পায় আৰু তেখেতসকলৰ ঘৰত আহি থাকে। আহি থাকোঁতে এদিন দুজন ছাবস্ক্ৰাইবাৰ, মানে দুটা ল'ৰা আহিছিল। ল'ৰা দুজন আহোঁতে ধুনীয়াকৈ সন্মান কৰিছিল দুলৰাজৰ ঘনীয়েক, মানে ধুনু কলিজাই সন্মান কৰি ঘৰলৈ যেতিয়া উভতি যাবৰ সময়ত এটা কান্ধত উঠাই ফটো উঠিছিল। কান্ধত তুলি, মানে কান্ধত এনেকৈ হাতখন লৈ আৰু ফটো এটা উঠিছিল। ফটোটো উঠি যেতিয়া, আৰু ইয়াৰে আগত মই এটা কথা কৈ থওঁ আপোনালোকক, যে আপোনাৰ ঘৰত যদি কোনোবা এজন মানুহে, অচিনাকি মানুহে আহি যদি আপোনাৰ লগত আলোচনা কৰে বা কথা পাতে, কথা চথা পতাৰ পিছত ঘৰলৈ যেতিয়া উভতি যোৱাৰ সময়ত যদি আপোনাৰ নম্বৰটো বিচাৰে, আপুনিটো দিবই লাগিব, হয় না নহয়? যেতিয়া চিনাকি হ'ল, আৰু এনেকৈয়ে দুলৰাজেও, মানে ধুনু কলিজায়ো তেখেতসকলক নম্বৰটো দিছিল আৰু ফটো উঠিছিল। আৰু যেতিয়া ঘৰলৈ উভতি গ'ল ল'ৰা দুজনে, গৈ কিনে কল কৰিছে যে ব্লেকমেইল কৰিছে, মানে ধুনু কলিজাৰ ওপৰত। আৰু ধুনু কলিজাই ব্লক লিষ্টত নম্বৰটো থৈ দিছিল। থৈ দিয়াত কিন্তু ধুনু কলিজাৰ অলপ ভুল হৈছে, যে দুলৰাজ দাদাক কৈ দিব লাগিছিল যে এইটো নম্বৰে আমাক ফোন মাৰি ডিষ্টাৰ্ব দি আছে। কিন্তু এইটো নকৰি ধুনু কলিজাই ব্লক লিষ্টত থৈ দিছিল। পিছত দুলৰাজ দাই গম পাই কল, মানে কল কৰিলে। কল কৰোঁতে ধুনু কলিজাক কথা পাতিব দিলে আৰু তাত বিভিন্ন ধৰণৰ কথা কৈছে ল'ৰাকেইজনে, আৰু ব্লেক ফটো ভাইৰেল কৰি দিম বুলি কৈছিল। মানে যিটো কান্ধত ধৰি কিনে ফটো উঠিছিল, সেই ফটোটো ভাইৰেল কৰি দিম বুলি কৰিছিল। তেতিয়া মানে ভইচটো ডাঙৰ কৰাইছিল আৰু দুলৰাজ অসমেও শুনিছিল, দুলৰাজ দায়ো শুনিছিল। আৰু তেতিয়া যেতিয়া ফটো ভাইৰেল কৰি দিম বুলি কৈছিল, তেতিয়াতো দুলৰাজ দাৰো খং উঠিলে। আৰু এনেকৈ দুজনৰ মাজত কাজিয়া হৈ গ'ল। কাজিয়া হোৱাতে আৰু এনেকৈ এৰা এৰি হৈ গ'ল। বিহুৰ পৰা মোটামুটি এসপ্তাহমান এৰা এৰি হৈ আছিল। তাৰে পিছত যেতিয়া গম পাইছে যে ফটোটো ল'ৰাজনে ভাইৰেল কৰিব খুজিছে, কিয় ভাইৰেল কৰিব খুজিছে, কি কাৰণ, এতিয়া ধুনু কলিজাই কৈছে যে ধুনু কলিজাৰ একো ভুল নাই। এতিয়া পুলিচ কেছ দিবলৈ ধুনু কলিজা আৰু দুলৰাজ অসমে গৈছে। পুলিচ কেছ দিয়ক, আৰু যদি ল'ৰাজনৰ ভুল আছে, ল'ৰাজনৰ ডাইৰেক্ট শাস্তি হ'ব লাগে। আৰু যদি ধুনু কলিজাৰ ভুল আছে, ধুনু কলিজাৰো শাস্তি হ'ব লাগে। এইটোৱে জানো আমি, মুঠতে যাৰ ভুল আছে সি শাস্তি পাব লাগে। ভুল দোষী সদায় শাস্তি পাব লাগে, এইটোৱে জানো। আৰু আমি জানো দুলৰাজ অসম এজন ভাল মানুহ, আৰু মই সদায় চাই থাকোঁ তেখেতৰ ভিডিঅ'। আৰু তেখেতৰ লগত মই পাৰ্চনেলিও, মানে মেছেজ কৰোঁ বা দাদাই মোক মেছেজ কৰে, ৰিপ্লাই কৰে, এয়া ভাল লাগে। আৰু এইকাৰণে ভিডিঅ'টো বনালোঁ। আপোনালোকে যদি পাৰে অকণমান শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, আৰু লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। আজি ভিডিঅ'টোৰ পৰা বাই বাই। আজিৰ পৰা সদায় ডেইলি ব্লগ আহি থাকিব।